নমস্কাৰ ইকোহিবিটৰ এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ যেহেতু আপোনালোক সকলোৱে গম পাইছে যে আমি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত এটা সিৰিজ আৰম্ভ কৰিছিলোঁ যেটো সিৰিজৰ অলৰেডি 4টা পাৰ্ট কমপ্লিট হৈছে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত আৰু আজি এটো পাৰ্ট 4 ডিসকাশন কৰিম কাৰেণ্ট এফেয়াৰ্ছৰ যেটো আপকামিং যিবোৰ এক্সাম আছে সকলোতে সহায় হ'ব ইয়াৰ মাজতে দুটা কথা কৈ দিও আপোনালোকে যিমান পাৰে ভিডিঅ'বোৰ শেয়াৰ কৰিব তেতিয়া আমিও মোটিভেটেড হওঁ লগতে মই যেতিয়া কোৱেশ্চনবোৰ কৈ যাম তেতিয়া আপোনালোকে নিজেও সলিউশন কৰিব চাব আৰু কিমান মাৰ্ক পাইছে বা কিমানটা কৰিব পাৰিছে কমেন্টত জনাব চোৱাক আজি ভিডিঅ'টো আৰম্ভ কৰো আৰু প্ৰথম কোৱেশ্চনটো হৈছে আগৰ ভিডিঅ'ৰ পৰা দিছো যিসকলে আগৰ ভিডিঅ'বোৰ চোৱা নাই তেওঁলোকে এবাৰ ভিডিঅ'বোৰ চাই ল'ব 4টা পাৰ্ট আছে সো তাৰ পৰা এইটো কোৱেশ্চন দিছো যেন আপোনালোকৰ এবাৰ ৰিভাইজ হৈ যাব এইটো কোৱেশ্চন কৰিলে আপোনালোকৰ নিজৰ ৰিভাইজ হৈ যাব Scores is a grievance redressal system of which institution? Grievance redressal মানে কি হয় কাৰোবাৰ কিবা প্ৰবলেম থাকিলে জনাব পাৰে সো এটো কোনটো ইনষ্টিটিউচনৰ grievance redressal খুদিছে সো এনসাৰটো কি হয় আগৰ ভিডিঅ'বোৰ আপোনালোকে চালে পাই যাব আৰু কমেন্টত জনাব সো হক আজিৰ কোৱেশ্চন আৰম্ভ কৰো কোৱেশ্চন নম্বৰ 1 which state team cleans the Vijay Hazare Trophy title 2021-22 কোনটো টিমে 2021-22 বিজয় হাজাৰে ট্ৰফি জিকিছে হুদিছে ইয়াৰ আগতে কৈ দিও বিজয় হাজাৰে কিহৰ লগত জড়িত ক্ৰিকেটৰ লগত জড়িত ঠিক আছে আৰু এনসাৰটো কি হয় চাই লও এনসাৰটো হৈছে ডি হিমাচল প্ৰদেশ আৰু তেওঁলোকে ফাইনেলত কাক হৰুৱাইছে হেতু হৈছে তামিলনাডু আৰু তামিলনাডু আজিলৈকে আটাইতকৈ মানে সৰ্বাধিক বিজয় হাজাৰে ট্ৰফি জয় হোৱা টিম বা ষ্টেট সেকেন্ড কোৱেশ্চন হোৱাট ইজ দা GST to be collected by food aggregators like Swiggy and Zomato from January 1, 2022. So, a food aggregator app burse ase like Swiggy, Zomato, তেওঁলোকে এটাৰ পৰা কিমান % GST কালেক্ট কৰিব খুদিছে ইয়াৰ গতি আপোনালোক কনসেপ্টটো মই বুজাই দিও সক কি হৈছে আগতে যেতিয়া আমি ৰেষ্টুৰেন্টৰ পৰা যেতিয়া আমি কিবা এটা অৰ্ডাৰ দিও তেতিয়া আমি কি এটা ট্যাক্স এটা পে কৰিব লাগে ধৰক ইয়াতে তিনিটা একচুয়ালি পাৰ্ট থাকে এখন থাকে ৰেষ্টুৰেন্টস আৰু মাজত থাকে কোন ইসিও মানে হৈছে ইলেক্ট্ৰনিক কমাৰ্চ অপাৰেটৰ মানে সুইগি জোমেটো এইবোৰ ঠিক আছে যিবোৰ এপছ আছে আৰু ইয়াতে হেকত থাকো আমি কনজিউমাৰ সো ঠিক আছে আমি আগতে যিবোৰ ট্যাক্স দিছিলো ট্যাক্সবোৰ আমাৰ পৰা কালেক্ট কৰা হয় সো আমি ট্যাক্সবোৰ এওলোকক দিও মানে সুইগি যেটা আমাক ডেলিভাৰি দিব হয় তেওঁলোকক দি দিও পইচাটো আমি গুটেই দি দিও যি আমি কিবা এটা খানা অৰ্ডাৰ দিলে যি অৰ্ডাৰ দিলো সো ফুড অৰ্ডাৰ দিলে আমি ইহঁতক দি দিও ডেলিভাৰি বয়ক দি দিও সেই পইচাটো আৰু তেওঁলোকে যাই কিনে কাক দি দিয়ে ৰেষ্টুৰেন্টক দি দিয়ে আৰু ৰেষ্টুৰেন্টে কি কৰে গভৰ্ণমেণ্টক যায় ট্যাক্সটো জমা কৰি দিয়ে ঠিক আছে সো এতিয়াৰ পৰা কি কৰিছে 2022 ৰ পৰা 1 জানুৱাৰীৰ পৰা কি কৰিছে এতিয়াৰ পৰা এই ইলেক্ট্ৰনিক কমাৰ্চ অপাৰেটৰ যিবোৰ আছে মানে ইসিওবোৰ যিবোৰ আছে মানে সুইগি জোমেটো এইবোৰ যিবোৰ আছে তেওঁলোকে কনজিউমাৰৰ পৰা মানে আমাৰ পৰা বা কাস্টমাৰৰ পৰা কালেক্ট কৰি এটা ডাইৰেক্ট গভৰ্ণমেণ্টক দিব এতিয়া তেওঁলোকে কি ৰেষ্টুৰেন্টবোৰক দিব নালাগে পইচাটো ঠিক আছে মানে যেটো ট্যাক্সটো কালেক্ট কৰিব লাগে আগতে এই ট্যাক্সটো তেওঁলোকে আগতে কি কৰিছিলে এই ইসিও সকলে নিজৰ যেটো লাভৰ অংক লাভাংশখিনি ৰাখি বাকিখিনি পইচা ৰেষ্টুৰেন্টক দি দিছে আৰু ৰেষ্টুৰেন্টেহে গভৰ্ণমেণ্টক ট্যাক্সটো দি দিছিলে কিন্তু এতিয়া কি কৰিব এই কনজিউমাৰৰ পৰা যেতিয়া পইচাটো ল'ব ইসিওবোৰে মানে সুইগি জোমেটো এই সকলে তেওঁলোকে কি ডাইৰেক্ট এটা গভৰ্ণমেণ্টক ট্যাক্সটো দিব ইয়াৰ প্ৰধান কাৰণ হৈছে কি হৈছিলে বহুত যেতিয়া আমাৰ কোভিড চলি আছিল তেতিয়া কি ৰেষ্টুৰেন্টবোৰ ওপেন আছিল মানে এইবোৰ সুইগি তেওঁলোকক জোমেটোবোৰ এইবোৰ ওপেন ৰাখিছিলে পিছলৈকে সো তেওঁলোকৰ বহুত বেছি বিক্ৰী হোৱাৰ পিছতো কিন্তু এই ৰেষ্টুৰেন্ট বুলে কি হৈছিলে কৰবোৰ দিয়া নাছিল মানে কৰ ফাকি দিছিলে ট্যাক্সবোৰ ভালদৰে জমা দিয়া নাছিল গতিকে হেতু যেন কৰ ফাকি নহয় তাৰ কাৰণে গভৰ্ণমেণ্টে এটা কি কৰিছে যে সুইগি জোমেটো যিবোৰ আছে এপছ আছে তেওঁলোকে এটা ডাইৰেক্ট গভৰ্ণমেণ্টক ট্যাক্সটো দিব লাগিব তেওঁলোকে ৰেষ্টুৰেন্টক যায় ট্যাক্সৰ পইচাটো দিব নালাগে সো ইয়াতে খুদিছে যে কিমান % ট্যাক্স দিব এটা পাব্লিকৰ পৰা কালেক্ট কৰিব খুদিছে সো এনসাৰটো চাই লও এনসাৰটো হৈছে এ 5% কোৱেশ্চন নম্বৰ 3 লৈ আহো আমি VS Pathania has taken charge as a Director General of which Armed Forces unit in India so VS Pathania কোনটো আৰ্ম ফৰ্সেছৰ ডিজি হিচাপে ৰিসেন্টলি চাৰ্জ লৈছে সো এনসাৰটো হৈছে বি ইণ্ডিয়ান কোষ্ট গাৰ্ড কোড থাকে যিবোৰ কোষ্টেল ষ্টেট আছে তাতে থাকে মাতা বৈষ্ণো দেৱী শ্ৰাইন which was seen in the news is located in which state and or union territories so মাতা বৈষ্ণো দেৱীৰ মন্দিৰ আছে হেতু কোনখন ষ্টেটত বা ইউনিয়ন টেৰিটৰিত আছে হুদিছে এনসাৰটো হৈছে এ জম্মু এণ্ড কাশ্মীৰ কিয় নিউজত আছিল ৰিসেন্টলি স্ট্যাম্পেড হৈ কিনে যথেষ্ট মানুহ কি হৈছিল এটাতে মৃত্যুবৰণ কৰিছিল চাইনা হেজ ৰিসেন্টলি ৰিলিজড এ লিষ্ট অফ স্ট্যান্ডাৰ্ডাইজড নেম ফৰ 15 প্লেसेस ইন হুইচ ইণ্ডিয়ান ষ্টেট সো চাইনা ৰিসেন্টলি কি হৈছে ইণ্ডিয়ান এখন ষ্টেটৰ 15টা প্লেছৰ নামকৰণ কৰিছে সো কোনখন ষ্টেটৰ হুদিছে
এনচাৰটো হৈছে চি অৰুণাচল প্ৰদেশ নম্বৰ 6 কুৱেশ্যনলৈ আহোঁ আমি দ্য ক'ভিড ভেৰিয়েণ্ট নেম ইহু IHU has been discovered in which country so recently এটা নিউ কোভিড ভেৰিয়েণ্ট পাইছে যাক IHU বা ইহু বুলি কোৱা হৈছে so হেতু কোনখন কাউন্ট্ৰিত পাইছে সুধিছে এনসাৰটো হৈছে বি ফ্ৰান্সত নম্বৰ 7 মুড ক্ৰেব ৰিঅ'ভাইৰাছ বা MCRV has been recently found in which state or union territory মুড ক্ৰেব নামৰ যেটো মুড ক্ৰেব ৰিঅ'ভাইৰাছ বা MCRV বুলি যেটো এটা ভাইৰাছ ৰিসেন্টলি এখন ষ্টেটত পোৱা গৈছে এটো কোনখন ষ্টেটত পোৱা গৈছে সুধিছে এনসাৰটো হৈছে বি অন্ধ্ৰ প্ৰদেশ মুড ক্ৰেব ৰিঅ'ভাইৰাছ has been found in the sample collected from ponds and markets in the Andhra Pradesh so Andhra Pradeshৰ যিবোৰ মাৰ্কেট বা ponds আছে তাৰে ক্ৰেববোৰ এইটো বেমাৰ হৈছে এই বেমাৰটোক আৰু এটা নামেৰে জনা যায় হেতু হৈছে হেতু হৈছে স্লিপিং ডিজিজ ঠিক আছে নম্বৰ 8 which is the parent company of GitHub an open source software developer which was seen in the news recently so GitHub নামৰ যেটো এপ আছে বা কোম্পানী এটা আছে তাৰ পেৰেন্ট কোম্পানী কোন সুধিছে তেওঁলোকৰ মূলতে কোন আছে সুধিছে এটো ৰিসেন্টলি নিউজত আছিলে সো এনসাৰটো হৈছে কি মাইক্ৰসফট সো কি হয় GitHub এটা এপ হয় ঠিক আছে ইয়াতে কি কৰিব পাৰি ডাইৰেক্ট কোনোবাই কি কৰিব পাৰে জুনে হলো সফটওয়্যাৰ ডেভেলপ কৰিব পাৰে সো ইন্ডিয়াত কি হৈছে ৰিসেন্টলি কোনোবাই সফটওয়্যাৰ ডেভেলপ কৰিছিল এটা আৰু সফটওয়্যাৰটোৰ নাম আছিল বুলিবাই এপ এই বুলিবাই এপত কি কৰিছিল এপ্লিকেশন ইউজ পিকচাৰ 100 অফ মুসলিম ওমেন ফ্ৰম সোশ্যাল মিডিয়া উইথাউট পাৰমিশন ওয়াজ লিস্টেড ফৰ অকশন সো কি কৰিছিল এপটোত বহুতো মুসলিম সম্প্ৰদায়ৰ মহিলাসকলৰ ফটো দিছিল মানে সোশ্যাল মিডিয়াৰ পৰা কালেক্ট কৰি ফটো দিছিল আৰু তেওঁলোকক কি কৰিছিল অকশনৰ কাৰণে ৰাখি দিছিল সেই বুলিবাই এপটোৰ নামত ঠিক আছে so এই এপটো কোড বনা হৈছিল GitHubত আৰু এই GitHubৰ পেৰেন্টস কোম্পানী হৈছে মাইক্ৰসফট কাবিল is a joint venture company created by which union ministry so কাবিল নামৰ যোনটো এটা joint venture company আছে হেতু কোনটো মিনিষ্ট্ৰি সুধিছে কাবিলৰ ফুল মিনিং হৈছে খনিজ বিদেশ ইন্ডিয়া লিমিটেড খনিজ বিদেশ ইন্ডিয়া লিমিটেড ঠিক আছে সো এটো এটা joint venture company হয় কোনটো ইউনিয়ন মিনিষ্ট্ৰি সুধিছে এনসাৰটো হৈছে এ মিনিষ্ট্ৰি অফ মাইন্স ইয়াৰ মেইন উদ্দেশ্য আছিল এটো যোনটো জয়েন্ট ভেঞ্চাৰটো বনাইছিল কোম্পানীটো বনাইছিল টু এনশিওর এ কনসিস্টেন্ট সাপ্লাই অফ ক্রিটিক্যাল এন্ড স্ট্র্যাটেজিক মিনারেলস মানে মিনারেলস যিবোৰ আছে আমাৰ যেন মানে অতি সময় এনি টাইম হেতু সাপ্লাই কৰি থাকিব পাৰে কোৱেশ্চন নম্বৰ 10 হুইচ ষ্টেট or union territory is the first to provide the first caste certificate based on mother's credential so কোনখন ইউনিয়ন টেৰিটৰি বা ষ্টেটে পোনপ্ৰথমবাৰৰ বাবে মাকৰ ওপৰত ভিত্তি কৰি কি হৈছে কাষ্ট সাৰ্টিফিকেট দিছে আমাৰ একচুয়ালি কি হয় সিস্টেমটোত কাষ্ট সাৰ্টিফিকেট যে প্ৰদান কৰা হয় এটো কৰ পৰা আহে দেউতাকৰ ফালৰ পৰা আহে ঠিক আছে ফাদাৰৰ ফালৰ পৰা আহে কিন্তু এখন ষ্টেটৰ ৰিসেন্টলি সিঙ্গল মাদাৰক কি কৰিছে সিঙ্গল মাদাৰ যি আছিল তেওঁৰ চাইল্ডক তেওঁৰ মাদাৰৰ ফালৰ পৰা কাষ্ট সাৰ্টিফিকেট প্ৰদান কৰা হৈছে আৰু ষ্টেট এনসাৰটো হৈছে দিল্লী কোৱেশ্চন নম্বৰ 11 ইলেক্ট্ৰিক বাইক ট্যাক্সি স্কিম ইজ দ্য ইনিশিয়েটিভ অফ হুইচ ইণ্ডিয়ান state or union territory যোনটো ইলেক্ট্ৰিক বাইক ট্যাক্সি স্কিম ৰিসেন্টলি লঞ্চ কৰা হৈছে এটো কোনখন ষ্টেট বা ইউনিয়ন টেৰিটৰি সুধিছে সো এনসাৰটো চাইলো এনসাৰটো হৈছে কৰ্ণাটকা মানে ডি আৰু ইয়াৰ মেইন উদ্দেশ্য আছিল কি আছিল টাইমটো সময়টো মানে এটা জায়গাৰ পৰা অন্য এটা যোৱালৈ যদি সময়টো কমাব পাৰে লগতে যিবোৰ ইলেক্ট্ৰিক ভেহিকল আছে সো ইলেক্ট্ৰিক ভেহিকল বুলক কি কৈছে গুৰুত্ব দিয়া মানে ইলেক্ট্ৰিফিকেশনৰ ওপৰত গুৰুত্ব দিছে যেন ভেহিকলবোৰ ইলেক্ট্ৰিক ভেহিকলবোৰ যেন বেছিকৈ চলে মানে পলিউফেক এনভায়ৰনমেন্ট পলিউশনটো যেন ৰখাব পাৰে তাৰ ওপৰত বেছি গুৰুত্ব দি হেতু কৰা হৈছে এতে যিবোৰ ইলেক্ট্ৰিক ভেহিকলবোৰ থাকিব সো হে ইলেক্ট্ৰিক ভেহিকলক যথেষ্ট কি হয় মানে কন্ডিশন কিছুমান তেওঁলোকৰ কাৰণে কমাই দিয়া হৈছে ঠিক আছে আৰু মিনিমাম 10 কিলোমিটাৰ মানে যত কৰবাত কোনোবা উঠিলে তাৰ পৰা একদম ডেস্টিনেশন 10 কিলোমিটাৰ হে চলিব পাৰিব সো এই স্কিমটোকে কোৱা হয় ইলেক্ট্ৰিক বাইক ট্যাক্সিস নিউ কোৱেশ্চন নম্বৰ 12 আটাকামা লাৰ্জ মিলিমিটাৰ or sub-millimeter array by ALMA is located in which country? So Atacama large millimeter or sub-millimeter array by ALMA hetu kunkhon country ase hodise etu actually eta ki hoy ALMA to eta ki hoy telescope hoy eta revolutionary design kora telescope hoy tu thik ase yate ki hoy 66 high মানে প্ৰিচিশনৰ এন্টেনা লগোৱা আছে 66 হাই প্ৰিচিশনৰ এন্টেনা লগোৱা আছে সো কোড আছে hodise answer to হৈছে B silly question number 13 Hyderabad declaration which was seen in the news is associated with Hyderabad declaration recently news ase kihor logot joito hodise answer to is e-governance next question to la homi question number 14 which is the first city
in India to have water metro project. So কোনখন প্ৰথম ইণ্ডিয়ান চিটিয়ে water metro project launch কৰিছে সুধিছে. So answer to হৈছে B Kochi. Kochi ক'ত আছে? কেৰালাত আছে. So এইটো water metro project কি হয় actually? এইটো কি হয়? বেটাৰী পাৱাৰ্ড, বেটাৰীৰ দ্বাৰা চলিত ইলেক্ট্ৰিক boats হয়. So এটাৰ পৰা কি হ'ব তাতে বেটাৰীৰ দ্বাৰা চলিত ইলেক্ট্ৰিক boats হয়. আৰু ইয়াকে কোৱা হৈছে water metro project. Which union ministry released the harmonized guidelines and standard for universal accessibility in India. So harmonized guidelines and standard for universal accessibility in India. Etu kuntu ministry release korise hodise. Answer to is B, Ministry of Housing and Urban Affairs. UNESCO agreed to publish description of India's UNESCO World Heritage Sites on its website in which language? So UNESCO কি কৰিছে recently যিবোৰ ইণ্ডিয়াৰ UNESCO হেৰিটেজ সাইট ৱৰ্ল্ড হেৰিটেজ সাইট আছে তাৰকে ডেসক্ৰিপশনবোৰ তেওঁলোকৰ ৱেবসাইটত কোনটো ভাষাত লিখিব হেতু খুদিছে ৰিসেন্টলি নতুন এটা ভাষাত এলাও কৰিছে UNESCO. সো ভাষাটো হৈছে আমাৰ হিন্দী. Wolf volcano which was seen in the news is the highest peak in which Iceland group বা which island group. So Wolf volcano যেটো আছে ৰিসেন্টলি নিউজত আছিল এটা volcano আছে এটো ইৰাপ্ট হৈছিল. সো কোনটো আইল্যান্ডত আছে সুধিছে. এনসারটো হৈছে গেলাপেগস আইল্যান্ড আৰু এই গেলাপেগস আইল্যান্ড ক'ত আছে? পেচিফিক ওচেনত আছে. বীৰবালা দিৱস ইজ এছ'চিয়েটেড উইথ হুইচ ৰিলিজন? সো বীৰবালা দিৱস কোনটো ৰিলিজনৰ লগত এছ'চিয়েটেড সুধিছে. এই বীৰবালা দিৱসটো ৰিসেন্টলি আমাৰ প্ৰিয়ামে ৰিসেন্টলি লঞ্চ কৰিছে যে 26 ডিসেম্বৰৰ এইবাৰৰ পৰা কি হ'ব নেক্সট ইয়াৰৰ পৰা বা এইবাৰৰ পৰা বীৰবালা দিৱসটো পাতা হ'ব. সো কি হয় কোনটো ৰিলিজনৰ লগত জড়িত সুধিছে. এনসাৰটো হৈছে বি শিখিজম. এটো একচুয়ালি কাৰ মেমৰিত পাতা হ'ব? গুৰু গোবিন্দ সিং যে আছিলে গুৰু গোবিন্দ সিং কোন আছিলে? গুৰু গোবিন্দ সিং শিখসকলৰ 10 গুৰু আছিল, 10 নম্বৰ গুৰু আছিলে আৰু তেওঁৰ যি পুত্ৰ আছিলে 4টা সাহাবজাদে বুলি কোৱা হৈছিল, 4জন সাহাবজাদে. তেওঁলোকক কি হৈছিলে মুঘলসকলে বিফৰ 19 মানে 19 বছৰ হোৱাৰ আগতে মুঘলসকলে তেওঁলোকক কি কৰিছিল এক্সিকিউট কৰিছিলে, মাৰি পেলাইছিলে. গতিকে তেওঁলোকৰ তেওঁৰ যি 4জন পুতেক আছিলে তেওঁলোকৰ সেই 4 সাহাবজাদে বুলি কোৱা হয়. সেই সাহাবজাদেসকলক ৰেসপেক্ট কৰাৰ কাৰণে তেওঁলোকে সন্মান প্ৰদান কৰাৰ কাৰণে তেওঁলোকৰ বীৰত্বৰ সন্মান প্ৰদান কৰাৰ কাৰণে এটাৰ পৰা কি হ'ব বীৰবালা দিৱসটো অৰ্গানাইজ কৰা হ'ব শিখিজমৰ লগত জড়িত 26 ডিসেম্বৰত. নেক্সট কুৱেশ্যনটোলৈ আমি আহোঁ. কুৱেশ্যন নম্বৰ 19. মিছন পাৰবাৰিছ ইজ এছ'চিয়েটেড উইথ হুইচ ষ্টেট? ৰিচেণ্টলি নিউজত আছিলে, বহুত বেছি ইম্পৰ্টেণ্ট হোৱা কাৰণটো হৈছে অসমৰ লগত জড়িত. এনচাৰটো কৈ দিলোঁ, অসম হয়. ইজ এছ'চিয়েটেড হুইচ কি হয় একচুৱেলি মিছন পাৰবাৰিছটো? কাছাৰ ডিষ্ট্ৰিক্ট অফ আছাম কেৰিড আউট মিছন পাৰবাৰিছ হুইচ ৰিকভাৰ্ড 704 out of 800 children as 6 months to 5 years from severely acute malnutrition. মানে SAM বুলি কোৱা হয়, severely acute malnutrition. সেই বেমাৰৰ পৰা মালনিউট্ৰিশ্যনৰ পৰা 800 জনৰ ভিতৰত 704 জনক বচাব সক্ষম হৈছে. আৰু ইয়াৰ লগত কি আছিল বহুত লোকেল চিভিক বডি NGO তেওঁলোকে কি কৰিছিলে হেল্প কৰিছিলে. আৰু এইটো কাছাৰ ডিষ্ট্ৰিক্টত হৈছিলে. কাছাৰ ডিষ্ট্ৰিক্টৰ যিজন DC আছে তেখেতৰ ইনিচিয়েটিভত হৈছিলে. সো মনত ৰাখিব ৰিচেণ্টলি তেওঁলোকে এটা প্ৰাইজো পাইছিলে. মিছন পাৰবাৰিছ ইজ এছ'চিয়েটেড উইথ আছাম and Kasar district specifically. Next question number 20 le ahu. BA.1, BA.2 and BA.3 are sub-lineage of which COVID variant? So এই নামকেইটা যে আছে BA.1, BA.2 এনেকৈ প্ৰনাউন্স কৰা নাজানো বাৰু. সো কিহৰ লগত জড়িত সুধিছে? COVID-19 একচুৱেলি কোনটো ভেৰিয়েণ্টৰ লগত জড়িত সুধিছে. সো এনচাৰটো হৈছে অমিক্ৰন. NSCOG scientists announced that along with the original Omicron, এটো original Omicron আছিলে B11.529 variant সাবলিনেজ বোৰ পোৱা হৈছে এইবোৰ, ঠিক আছে? মানে অমিক্ৰনৰ লগত জড়িত বুলি মনত ৰাখিব অমিক্ৰন ভেৰিয়েণ্টৰ লগত. Which institution release global risk report every year? কোনটো ইনষ্টিটিউচনে প্ৰতি বছৰে গ্লোবেল ৰিস্ক ৰিপৰ্টটো ৰিলিজ কৰে সুধিছে. এনচাৰটো হৈছে বি ৱৰ্ল্ড ইকনমিক ফৰাম. গ্লোবেল ইকনমিক প্ৰস্পেক্ট ৰিপৰ্ট ইজ আ ফ্লেগশ্বিপ পাব্লিকেশ্যন অফ হুইচ ইনষ্টিটিউশ্যন? যোনটো গ্লোবেল ইকনমিক প্ৰস্পেক্ট ৰিপৰ্ট আছে সেইটো ৰিপৰ্টটো কোনে পাব্লিছ কৰে সুধিছে. এনচাৰটো হৈছে এ ৱৰ্ল্ড বেংক. আপোনালোকে কমেণ্টত জনাব ৱৰ্ল্ড বেংকৰ হেড অফিচ ক'ত আছে. কুনো নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট? চ' এই কুনো নেশ্যনেল পাৰ্কটো কোনখন ষ্টেটত আছে সুধিছে. ৰিচেণ্টলি নিউজত আছিলে. এনচাৰটো চাই লৈছোঁ. এনচাৰটো হৈছে মধ্যপ্ৰদেশ. চ' ৰিচেণ্টলি কিয় নিউজত আছে ইয়াতে কি হ'ব আফ্ৰিকান দেশৰ পৰা, আফ্ৰিকা স্পেচিফিকেলি চাউথ আফ্ৰিকা
এণ্ড নামিবিয়াৰ পৰা কি কৰা হ'ব চিটা কি ইয়াতে অনা হ'ব ইণ্ডিয়াটো আগতে চিটা পাইছিলে কিন্তু 1947ত এক্সটিং হৈ গৈছিলে চ' ইয়াতে কি হ'ব নতুনকৈ লঞ্চ কৰা হ'ব কোনো নেশ্যনেল পাৰ্কত ক'ত আছে মধ্যপ্ৰদেশত বহুত বেছি ইম্পৰ্টেণ্ট হয় আপকামিং এক্সামবোৰৰ বাবে শ্ৰেষ্ঠ স্কিম ইজ ছেট টু বি লঞ্চ বাই হুইচ ইউনিয়ন মিনিষ্ট্ৰী চ' শ্ৰেষ্ঠ স্কিমটো কোন মিনিষ্ট্ৰীয়ে লঞ্চ কৰিব গৈ আছে সুধিছে এনচাৰটো হৈছে বি Ministry of Social Justice and Empowerment is set to launch the ইয়াৰ চেষ্টাৰ ফুল মিনিংটো হৈছে Residential Education for Students in High School in Targeted Areas Scheme. The scheme will focus on socio-economic upliftment of overall development of scheduled caste student. মানে কি কৰা হৈছে scheduled caste ষ্টুডেণ্টবোৰ মানে SC কাষ্টৰ যিবোৰ ষ্টুডেণ্ট আছে টেলেণ্টেড ষ্টুডেণ্ট আছে মেৰিটিয়াছ ষ্টুডেণ্ট আছে তেওঁলোকক ৰেচিডেণ্ট স্কুলবোৰত যেন ভাল শিক্ষা ল'ব পাৰে তাৰ কাৰণে ব্যৱস্থা কৰা হৈছে লগা হ'লে এইটো প্ৰাইভেট স্কুলেই নহওক কিয় কনচিডাৰ দ্য ফলোয়িং ষ্টেটমেণ্ট ৰিগাৰ্ডিং পলাৰ ছেটেলাইট লঞ্চ ভেহিকল বা PSLV এণ্ড জিঅ' চিংক্ৰনাইজ ছেটেলাইট লঞ্চ ভেহিকল বা GSLV এই দুটাৰ লগত জড়িত PSLV এণ্ড GSLVৰ লগত জড়িত কোনটা ষ্টেটমেণ্ট দুটা দিছে কোনটো শুদ্ধ সুধিছে GSLV was developed to launch low Earth orbit satellite into polar and sun synchronized orbit. PSLV was developed to launch the heavier INSAT class of geosynchronized satellites into orbit. কোনটো ৰাইট সুধিছে এনচাৰটো হৈছে ডি এটাও ৰাইট নহয় চ' ল' আৰ্থ অৰ্বিটত লঞ্চ কৰাৰ কাৰণে কি ইউজ কৰা হয় PSLV ইউজ কৰা হয় আৰু হাই মানে দূৰত পঠাবলগীয়া মানে হেভিয়েষ্টৰ কাৰণে কি কৰা হয় ইনছেট ক্লাছ মানে হেভিয়েষ্ট ক্লাছ কোনো ধৰণৰ উপগ্ৰহ পঠাব লগা কাৰণে কি হয় GSLV ইউজ কৰা হয় দ্য এক্সপেণ্ডিচাৰ লিমিট ফৰ কেণ্ডিডেটছ ফৰ লোকসভা constituency was recently increased based on the recommendation of committee constituted by so কি হয় একচুৱেলি যেতিয়া আমাৰ ইলেকশ্যন হয় লোকসভাৰ ইলেকশ্যন হয় বা আমাৰ MLA বা আমাৰ ৰাজ্যসভা নহয় বিধানসভাৰ ইলেকশ্যন হয় তেতিয়া কি হয় যিবোৰ কেণ্ডিডেট থাকে কেণ্ডিডেটসকলৰ এটা মিনিমাম লিমিট থাকে যে সেইখিনি লিমিটৰ ভিতৰতহে তেওঁলোকে খৰচ কৰিব পাৰিব এক্সপেণ্ডিচাৰ চ' ৰিচেণ্টলি কি হৈছে তেওঁলোকে সেই এক্সপেণ্ডিচাৰৰ পৰিমাণটো বঢ়াই দিয়া হৈছে কিমান টকালৈ খৰচ কৰিব পাৰে সেইটো বঢ়াই দিয়া হৈছে ইয়াতে সুধিছে কোনে ৰিকমেণ্ডেশ্যন কৰিছে চ' এনচাৰটো হৈছে চাই দিছোঁ বাৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া নেক্সট আমি 27 নম্বৰ কুৱেশ্যনলৈ আহিছোঁ Consider the following statement regarding Jallikattu. It is a traditional event of Tamil Nadu. The history of event dates back to Sangam era. So Sangam literature era erar homayar pora yate ase neki hudise. Bairu Tamil Nadu logot joito neki hudise. So answer to ki hoy both. Etu ki hoy Tamil Nadu hoy traditional eta event hoy. Aru etu ki Sangam era pora ase. Consider the following statement. Madhya Pradesh has the largest forest cover in the country. Recently কি হৈছে ইয়াৰ আগতে এটা কথা কৈ দিওঁ ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট ISFR ৰিচেণ্টলি পাব্লিছ কৰিছে ইণ্ডিয়ান ষ্টেট অফ ফৰেষ্ট ৰিপৰ্ট বহুত ইম্পৰ্টেণ্ট ৰিপৰ্ট এটা হয় দুবছৰৰ মূৰে পাব্লিছ কৰা হয় চ' 2019ত লাষ্ট পাব্লিছ কৰিছে আৰু এবাৰ 2021ত পাব্লিছ কৰিছে সেই ৰিপৰ্ট মতে সুধিছে মধ্যপ্ৰদেশ হেজ দ্য লাৰ্জেষ্ট ফৰেষ্ট কভাৰ ইন দ্য কাউণ্ট্ৰি মানে মধ্যপ্ৰদেশত আটাইতকৈ বেছি ফৰেষ্ট কভাৰ আছে লাৰ্জেষ্ট মাটিকালি হিচাপত আটাইতকৈ বেছি ফৰেষ্ট কভাৰ আছে বুলি সুধিছে অৰুণাচল প্ৰদেশ হেজ দ্য লাৰ্জেষ্ট ফৰেষ্ট কভাৰ এজ এ পাৰ্চেণ্টেজ অফ দেয়াৰ টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া চ' ডিফাৰেঞ্চটো বুজিব ইয়াতে মাটিকালি হিচাপত সুধিছে আৰু ছেকেণ্ডত পাৰ্চেণ্টেজ বুলি কৈছে মানে ধৰক যিমানখিনি মাটিকালি আছে তাৰ বেছি শতাংশতে কি ফৰেষ্ট কভাৰ অৰুণাচলত আছে বুলি কৈছে হায়েষ্ট আৰু ইণ্ডিয়াছ টোটেল ফৰেষ্ট কভাৰ forest and tree cover is now 1/3 of the total geographical area of the country মানে ইণ্ডিয়াৰ টোটেল ফৰেষ্ট কভাৰ অল অভাৰ ইণ্ডিয়া কি হৈছে 1/3 বুলি কৈছে 1/3 মানে কি 33% ইণ্ডিয়াৰ ফৰেষ্ট এণ্ড ট্ৰী কভাৰ আছে বুলি কৈছে চ' আমি এনচাৰটো চাই লৈছোঁ এনচাৰটো হ'ব এ অনলি 1 টু ৰাইট মধ্যপ্ৰদেশ হেজ দ্য লাৰ্জেষ্ট ফৰেষ্ট কভাৰ ইন দ্য কাউণ্ট্ৰি যদি যিহেতু মধ্যপ্ৰদেশখন ডাঙৰ সেইজন মাটিকালি হিচাপত আটাইতকৈ বেছি ফৰেষ্ট কভাৰ ক'ত আছে মধ্যপ্ৰদেশত আছে আৰু যদি পাৰ্চেণ্টেজ হিচাপে চাওঁ মানে সৰু এখন ৰাজ্যত তেওঁলোকৰ সেই ৰাজ্য যিখিনি মাটিকালি আছে তাৰ বেছি শতাংশতে ফৰেষ্ট পাৰ্চেণ্টেজ বুলি কয় শতাংশ হিচাপত দিছে তেতিয়াহ'লে কি হ'ব এনচাৰটো মিজোৰামতহে পাৰ্চেণ্টেজ হিচাপত আটাইতকৈ বেছি ফৰেষ্ট কভাৰ আছে আৰু ইণ্ডিয়াছ টোটেল ফৰেষ্ট এণ্ড ট্ৰী কভাৰ ইজ 1/3 মানে 33% আছে বুলি কৈছে কিন্তু এনচাৰটো হৈছে 24.62% মানে 33% নাই চ' অনলি 1 টু কাৰেক্ট এনচাৰ 29 কুৱেশ্যনটোলৈ আহিছোঁ আমি 9 line a term sometime mentioned in the news in the context of the affairs of মানে 9 line বহুত বেছি নিউজত থাকে ৰিচেণ্টলি নিউজত আছিলে ক'ৰ লগত জড়িত সুধিছে বা কোনটো এৰিয়াৰ লগত জড়িত সুধিছে এইটো ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ এটা কুৱেশ্যন হয় এনচাৰটো হৈছে বি চাউথ চাইনা চি The 9 line at various time also referred as the 10 line and 11 line by ROC Republic of China মানে কি হয় আপোনালোকে কমেণ্টত জনাব
কাক কোৱা হয় ৰিপাব্লিক অফ চাইনা বুলি? ইন ডিমাৰ্কেশ্যন লাইন ইউজ বাই পিপল ৰিপাব্লিক অফ চাইনা। পিপল ৰিপাব্লিক অফ চাইনা মানে এইটো হৈছে আমাৰ চাইনা যিটো নৰ্মেল চাইনা আছে। ৰিপাব্লিক অফ চাইনা কি হয় আপোনালোকে জনাব কমেণ্টত। হুইচ ইজ দ্য অনলি অথৰাইজ ইনষ্টিটিউশ্যন টু চেল ইলেক্ট্ৰেল বণ্ডছ ইন ইণ্ডিয়া? কোনে অথৰাইজ, গভৰ্ণমেণ্টে কাক অথৰাইজ কৰিছে বা ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কাক অথৰাইজ কৰিছে অনলি তেওঁলোকেহে ইলেক্ট্ৰেল বণ্ড চেল কৰিব পাৰে। ইলেক্ট্ৰেল বণ্ড কি হৈছে, আমাৰ যিবোৰ পলিটিকেল পাৰ্টি আছে তেওঁলোকক এই ইলেক্ট্ৰল বনৰ থ্ৰুৱেৰে কি হয় ডনেশ্যনবোৰ দিয়া হয়। চ' কোনটো ইনষ্টিটিউশ্যন সুধিছে অথৰাইজ কৰা আছে, সেইটো হৈছে ষ্টেট বেংক অফ ইণ্ডিয়া বা SBI। চ' আজিৰ কুৱেশ্যন এইখিনি আছিলে। আশা কৰোঁ আপোনালোকৰ হেল্পফুল হৈছে আৰু কোনে কিমানটা কৰিব পাৰিছে কমেণ্টত জনাব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। যদিহে এইটো ছিৰিজটো কণ্টিনিউ হোৱাটো বিচাৰিছে তেতিয়াহ'লে আশা কৰোঁ আপোনালোকে